গৃহণীৰ মূৰত মুকলি হৈছে মহানগৰ হোটেল ৰেষ্টুৰাসমূহ। হোটেল ৰেষ্টুৰা মুকলি হলেও বান্ধি দিয়া হৈছে কেতবোৰ নতুন নিয়ম। নিয়ম অনুসৰি নাই হোটেল ৰেষ্টুৰাসমূহত খাদ্য গ্ৰহণৰ ব্যৱস্থা। অনলাইন ডেলিভাৰীৰ ওপৰত নিৰ্ভৰশীল একাংশৰ বাবেও এই সময় হৈ পৰিছে বিৰক্তিকৰ, কিয়নো ডেলিভাৰী বয়ৰ অভাৱৰ বাবে চলা নাই ছুইগী, জমেটো ইত্যাদি। তেনেচলত হোটেল ৰেষ্টুৰাসমূহে কি বিশেষ ব্যৱস্থা গ্ৰহণ কৰিব? চাওক এই সন্দৰ্ভত গুঞ্জন কলিতাৰ এক ৰিপৰ্ট। রাজ্যত মিঠাইৰ দোকান, ৰেষ্টুৰেণ্ট আদি খোলাৰ নিৰ্দেশ দিয়া হৈছে, কিন্তু এই ৰেষ্টুৰেণ্টসমূহত বা এই মিঠাইৰ দোকানসমূহত আপুনি আহি কোনো আহাৰ গ্ৰহণ কৰিব নোৱাৰিব। আপুনি বস্তু ইয়াৰ পৰা ক্ৰয় কৰি আপুনি লৈ যাব পাৰিব। আৰু মই বৰ্তমান আহিছোঁ ফাঁচি বজাৰৰ জেবিজত, আৰু জেবিজত তেওঁলোকে ছিকিউৰিটি গাৰ্ড এনেধৰণে ৰৈ আছে। ইয়াত স্কেনিং কৰা হ'ব আৰু স্কেনিং কৰাৰ পিছত চেনিটাইজাৰ তেওঁলোকে প্ৰদান কৰিব আৰু তাৰপিছতহে গ্ৰাহকসকলে ভিতৰত প্ৰৱেশ কৰিব পাৰিব। স্কেনিং কৰা হ'ল, তাৰপিছত এনেধৰণে চেনিটাইজাৰ দিয়া হৈছে আৰু চেনিটাইজাৰ সানি আমি ভিতৰত প্ৰৱেশ কৰিম। আৰু ভিতৰত প্ৰৱেশ কৰাৰ লগে লগে বিভিন্নজন গ্ৰাহক আহিছে, তেওঁলোকে আহি নিজে বস্তুসমূহ ক্ৰয় কৰি তেওঁলোকে লৈ যাবলগীয়া হৈছে। আৰু লৈ গৈ ইয়াত ভিতৰত প্ৰৱেশ কৰাৰ ক্ষেত্ৰত তেওঁলোকে কেৱল মাত্ৰ এবাৰত তিনিগৰাকীকৈহে ভিতৰত প্ৰৱেশ কৰাৰ অনুমতি প্ৰদান কৰিছে। জেবিজৰ স্বত্বাধিকাৰী গোপাল জানাজান ডাঙৰীয়া আমাৰ সৈতে আছে। আৰু এই লকডাউনৰ সময়ত আমি দেখিছোঁ যে ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত যথেষ্ট প্ৰভাৱ পৰিছে। শেহতীয়াভাৱে অনুমতি দিয়া হৈছে খুলিবলৈ, কিন্তু তাতো যথেষ্ট নীতি নিৰ্দেশনা আছে। কেনেকৈ ধৰণৰ বিশেষ ব্যৱস্থা গ্ৰহণ কৰা হৈছে? যিহেতু কৰোণা ভাইৰাছ গোটেই বিশ্বতে এটা আলোড়ন সৃষ্টি কৰিছে আৰু আমাৰ অসমত পিছ পৰি থকা নাই, আৰু সেই ক্ষেত্ৰত চৰকাৰে যি নিৰ্দেশনা জাৰি কৰিছিল সেই নিৰ্দেশনা অনুযায়ী আমি যোৱাকালিৰ পৰা আমাৰ জেবিজ খুলিছোঁ। আৰু কিছু পৰিমাণে আমি মিঠাইৰ লগতে যিখিনি বস্তু গ্ৰাহকে কঢ়িয়াই লৈ যাব পাৰে, কেৰিং কৰি লৈ যাব পাৰে, এনেকুৱা বস্তু আমি ইয়াত যোগান ধৰিছোঁ। হয়তো এতিয়া এনেকুৱা হৈছে বেছি বস্তু বনাবলৈ ভয় লগা হৈছে? নিশ্চিতভাৱে আমি বেছি খুব বস্তু বনোৱা নাই, বিশেষকৈ মিঠাই কেইবিধমানেই বনাইছোঁ। আৰু এটা ভয় আৰু শংকা থাকে, গ্ৰাহক আহিব নে নাই বা তেওঁলোকে কেনেদৰে গ্ৰহণ কৰিব, সেইটো আমি কেইদিনমান পিছতে গম পাম আচলতে। আৰু সেই হিচাপে আমি খুব কম পৰিমাণৰ খাদ্য প্ৰস্তুত কৰিছোঁ। আমি জানো যে আপোনালোকৰ ৰেষ্টুৰেণ্টৰো ব্যৱস্থা আছিল, কিন্তু এতিয়াতো ৰেষ্টুৰেণ্টটো বন্ধ, মানুহেতো খাব নোৱাৰিব। আৰু ইয়াত ভিতৰত আপোনালোকে চাফ চিকুণতাৰ ক্ষেত্ৰত কেনেধৰণৰ ব্যৱস্থা কৰিছে? আৰু আপোনালোকে, আমি জানিছোঁ যে ডোচা আপোনালোকে বনাইছে যাতে মানুহে লৈ যাব পাৰে। আমি চাউথ ইণ্ডিয়ানৰ ডোচা আইটেম, ইডলি আইটেম আৰু চাট আইটেম, যিবিলাক পাপৰি চাট হয় বা ফুচকা হয়, সেইবিলাক আইটেম বনাইছোঁ। কেৱল সেইবিলাক মানুহে লৈ যাব পাৰিব। ইয়াত খোৱাৰ কোনো ব্যৱস্থা নাই, কাৰণ ৰেষ্টুৰেণ্ট আমি ক্লজ কৰি দিছোঁ। ইয়াতে আমি সেইখিনি খুব কম ঠাইৰ ভিতৰত এইখিনি গোটেই ব্যৱস্থা কৰিছোঁ। আৰু এইখিনি গ্ৰাহকে নিশ্চয় নি ঘৰত আহি খাই খুব ভাল পাব বুলি মই ভাবোঁ। আৰু লগতে যিখিনি অনলাইন ব্যৱস্থা আছিল ছুইগী বা জমেটো, সেইখিনি এতিয়ালৈ যিখিনি সিহঁতৰ যিবিলাক বয় থাকে সেইবিলাক বয় এতিয়ালৈ গুৱাহাটীত আহি পোৱা নাই, ডেলিভাৰী বয়খিনি। আৰু প্ৰায় সিহঁতৰ 1000ৰ ওপৰত আছে, কিন্তু এতিয়া মই জনাত গুৱাহাটীত প্ৰায় 100 মানেই আহি পাইছে। আৰু গুৱাহাটীত ইমান ৰেষ্টুৰেণ্ট আছে বা হেৰি আছে, আমাৰ তাৰমানে সকলোৱে সেইখিনি তেওঁলোকে পোৱা নাই এতিয়ালৈ।